নমস্কাৰ। যোনে নতুন গাড়ী কিনিম বুলি ভাবি আছে তেওঁলোকৰ কাৰণে এটা ভাল খবৰ। টাটা হেচবেক অৰ্থাৎ টিয়াগো এতিয়া ইভি আহি আছে। গতিকে যোনে নতুন গাড়ী কিনিম বুলি ভাবি আছে তেওঁলোকে ইভি এখন লোৱাটো বেয়া নহ'ব, কাৰণ টাটা টিয়াগোই ইভি 5টা ভেৰাইটিজ বনাইছে। এটাত আপোনাৰ প্ৰায় 250 কিলোমিটাৰ চাৰ্জিং দিলে কিলোমিটাৰ ৰান কৰিব পাৰিব, আৰু এটাত প্ৰায় 300। গতিকে আপোনালোকে যদি গাড়ীৰ কথা ভাবি আছে ইভি লোৱাটো বেছি বেটাৰ হ'ব, কাৰণ ইয়াৰ ৰেঞ্জটো 8-11 লাখৰ ভিতৰত হ'ব বুলি এটা অনুমান কৰা হৈছে। কাৰণ আজিকালি জেনেৰেলি হেচবেক প্ৰিমিয়াম হেচবেক 8-11 লাখতে পোৱা যায় পেট্ৰল বা ডিজেলৰ। গতিকে পেট্ৰল ডিজেলৰ ৰেঞ্জত যদি চেম ৰেঞ্জত যদি এখন ইভি হেচবেক পোৱা যায় এইটো হ'ব ভেলু ফৰ মানি। গতিকে যিসকলে গাড়ী ল'ম বুলি ভাবিছে সোনকালে আপোনালোকে এইটো বুকিং কৰক, কাৰণ প্ৰথম কটাত যিখিনি গাড়ী হ'ব তেওঁলোকে অলপ কিছু প্ৰাইচ এইটো ৰিজনেবল কৰিব, তাৰপিছত যেতিয়া মাৰ্কেটত এভেইলেবল হ'ব তেতিয়াহ'লে প্ৰাইচ কিছু বাঢ়িব। গতিকে গাড়ী ল'ব বিচৰাসকলৰ কাৰণে ভাল খবৰ। আৰু টাটাৰ গাড়ী ফ'ৰ ষ্টাৰ যিটো নৰ্মেল, বাকীটো চব 5-ষ্টাৰে। গতিকে বিল কোৱালিটি ছেফটিৰ ফালৰ পৰাও ভাল হ'ব, আৰু ইভি গাড়ীত যিহেতু বেটাৰীৰ পৰিমাণটো বেছি হয় বিল কোৱালিটিটো এনেও নৰ্মেল গাড়ীতকৈ ইভি গাড়ীৰ বিল কোৱালিটিটো বেছি ভাল হয়। গতিকে আপোনালোকে যদি গাড়ীৰ কথা ভাবিছে এবাৰ টাটা টিয়াগোৰ কথা ভাবক, ডিলাৰলৈ গৈ সম্পূৰ্ণ ডিটেইলখিনি লওক। শেষত যিসকলে গাড়ী ল'ব বিচাৰে এটাই অনুৰোধ, টিয়াগোৰ ৰিভিউটো চাওক, কাৰণ আগৰ টিয়াগো 4-ষ্টাৰ, কিন্তু এতিয়া যিহেতু ইভি টিয়াগো ই নিশ্চয় 5-ষ্টাৰ লৈ আহিব। গতিকে ইমান কম ৰেঞ্জত 5-ষ্টাৰ ৰেটিং লোৱা গাড়ী এখন, আগতে 5-ষ্টাৰ ৰেটিঙৰ কাৰণে আপোনালোকে দামী দামী গাড়ী BMW অডি ল'ব লাগিব, কিন্তু এতিয়া আমাৰ দেশীয় লোকেল টাটা কোম্পানীয়ে আপোনাক কম ৰেঞ্জত 5-ষ্টাৰৰ এখন হেচবেক যদি প্ৰভাইড কৰিছে তাতকৈ আৰু সুখৰ খবৰ নহয়। গতিকে কথাটো এবাৰ ভাবি, কাৰণ আমি টিয়াগো কিনা মানে টাটাত কোম্পানীত ইনভেষ্ট কৰিলোঁ, আৰু টাটাই 60%ৰ ওপৰত আমাৰ দেশৰ উন্নয়নৰ কাৰণে ডনেশ্যন কৰে। গতিকে ইনডাইৰেক্টলি আমি ইনভেষ্ট কৰাৰ নিচিনাই হ'ল দেশৰ ডেভেলপমেণ্টত। গতিকে কথাটো ভাবিব। ধন্যবাদ।